নমস্কার, ওয়েলকাম ব্যাক টু মাই টি চেনেল বাবুস ক্লিক্স। ষষ্ঠ শ্রেণী ছাত্রছাত্রীসকল, অনলাইন 7B-ৰ 7 নম্বৰ গণিত আজি তোমালোকক দিবলৈ ওলাইছো। এই 7 নম্বৰ গণিত তোমালোকে বহুতে কৈ আছে দিব লাগে, তো মই 6 নম্বৰকে দিছিলোঁ, বাকী এইটো তোমালোকক নিজে কৰিব দিছিলোঁ, তোমালোকে পৰা নাই, গতিকে মই এইটো আজি তোমালোকক কৰি দিম। তো মই কেনেকৈ কৰোঁ অলপ মনোযোগেৰে তোমালোকে ভিডিঅ'টো চাবা। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো 7 নম্বৰ গণিত দিয়া আছে যে কংকন আৰু মধুৰৰ স্কুলৰ পৰা 8 কিলোমিটাৰ দূৰত, কংকন আৰু মধুৰৰ ঘৰ স্কুলৰ পৰা 8 কিলোমিটাৰ দূৰত, সিহঁতে 1.5 কিলোমিটাৰ দেউতাকৰ গাড়ীত গৈ চিটি বাছ ধৰে আৰু তাৰ পৰা 6.75 কিলোমিটাৰ চিটি বাছেৰে যায়। চিটি বাছৰ পৰা নামি অৱশিষ্ট দূৰত্ব খোজকাঢ়ি গৈ স্কুল পায়। স্কুললৈ অহা যোৱা কৰোঁতে এদিনত সিহঁতে কিমান খোজকাঢ়িব লাগে? তো আমাক ইয়াত গাড়ীৰে যোৱা আৰু চিটি বাছেৰে যোৱা দূৰত্বটো আমাক বাদ দি আমাক কিহেৰে যোৱা দূৰত্বটো ল'ব পাৰিছে, খোজকাঢ়ি অহা যোৱা কৰা দূৰত্বটো আমাক ল'ব পাৰিছে। প্ৰথমতে আমি কি কৰিম, গাড়ীৰে কিমান দূৰত্ব যায় আৰু চিটি বাছেৰে কিমান দূৰত্ব যায় সেইটো উলিয়াই ল'ব লাগিব। তাৰ পৰা আমি মুঠ দূৰত্বৰ পৰা যদি আমি এইখিনি বিয়োগ দিওঁ, তেতিয়াহ'লে আমাক খোজকাঢ়ি অহা যোৱা কৰা দূৰত্বটো ওলাই পৰিব। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ উৎসাহ আৰু সহযোগিতা তথা মৰমৰ বাবে মোৰ এই চেনেলটো যথেষ্ট গ্ৰ' কৰিবলৈ সক্ষম হৈছোঁ। যেনেকৈ তোমালোকে মোৰ এই চেনেলটো মৰমেৰে আগুৱাই নিছা, ঠিক তেনেদৰে মোৰ এটা নতুন চেনেল আহি আছে, খুব সোনকালে সেই চেনেলটোত ভিডিঅ' আহিব। তো সেই চেনেলটোত লিংকটো মই এই ভিডিঅ'ৰ ডেচক্ৰিপশ্যনত দি দিম, তাত গৈ তোমালোকে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু মোৰ এই চেনেলটোৰ নিচিনা সেই চেনেলটো তোমালোকে আগুৱাই নিবা বুলি মই আশা কৰিলোঁ। সেইটো মোৰ ভ্লগ চেনেল হ'ব। তো আহা, আজিৰ গণিতটো আমি আৰম্ভ কৰোঁ। তো ইয়াত প্ৰথমতে আমি কি কৰি ল'ম, যিখিনি তেওঁ দেউতাকৰ গাড়ীত আৰু চিটি বাছত গৈছে সেইটো আমি প্ৰথমতে উলিয়াই ল'ম। তো ইয়াত কি লিখিম, গাড়ীত যোৱা দূৰত্ব, গাড়ী আৰু চিটি বাছত, চিটি বাছত যোৱা মুঠ দূৰত্ব কি আছিল, আমাৰ মুঠ দূৰত্ব, এইটো আমি প্ৰথমতে উলিয়াই ল'ব লাগিব। কি আছিল, যে চিটি গাড়ীৰে যায় তোমাৰ 1.5 কিলোমিটাৰ, অৰ্থাৎ 1/2 প্লাছ চিটি বাছেৰে যায় 6/4। তো এই দুটা যোগ কৰিলে আমি কিমান পাম, মুঠ দূৰত্বটো পাম, গতিকে ইয়াত 2 × 2 = 3, 3/2 প্লাছ 6 × 4 = 24, 24 × 25 = 25, তেন্তে 5/4। তো ইয়াৰ লখাগু আমাৰ কি হ'ল, 4 হ'ল, 2×4 = 2, গতিকে 3×2 প্লাছ 4×1 = 1×25, 4×6 + 25, এতিয়া কি হ'ব, 25 ৰ লগত 6 যোগ কৰিলে 31/4। তো এইখিনি ওলালে আমাৰ কি, চিটি বাছ আৰু গাড়ীৰে যোৱা দূৰত্ব, এইটো হ'ল কিলোমিটাৰ। এতিয়া কৈছে যে কংকন আৰু মধুৰৰ ঘৰ স্কুলৰ পৰা 8 কিলোমিটাৰ দূৰত, গতিকে সিহঁতে এদিনত খোজ কৰা দূৰত্বটো আমাক উলিয়াব পাৰিছে। এতেকে কংকন আৰু মধুৰৰ, কংকন আৰু মধুৰৰ একদিনত দিনৰ খোজ কৰা দূৰত্ব, খোজ কঢ়া দূৰত্ব, তো খোজ কৰা দূৰত্বটো কিমান হ'ব একদিনত, আমাৰ যিটো মুঠ দূৰত্ব আছিল 8 কিলোমিটাৰ, সেই 8 কিলোমিটাৰৰ পৰা চিটি বাছ আৰু গাড়ীৰে যোৱা দূৰত্বটো যদি আমি বিয়োগ দিওঁ, তেতিয়াহ'লে আমাৰ কি, খোজ কৰা দূৰত্বটো ওলাব। গতিকে প্ৰথমতে আমি কি দিম, মুঠ দূৰত্ব আছিল আমাৰ 8 কিলোমিটাৰ, তাৰে পৰা আমি কি কৰিম, 4/31, অৰ্থাৎ খোজ চিটি বাছ আৰু গাড়ীৰে যোৱা দূৰত্বটো আমি বিয়োগ দিছোঁ ইয়াৰ পৰা। তো এতিয়া কি হ'ব, 4×8 = 32, আৰু কি থাকে ইয়াত, 31। এইটো 32 কেনেকৈ হ'ল, ইয়াৰ তলত এখন মানে 1 আছে, গতিকে লখকো 4 হ'লে একেদি 4 বাৰ যায়, গতিকে 8×4 হয়, আৰু এনেকৈ ভাবিব নালাগে, এনেকুৱা সংখ্যাবিলাক যোগ বিয়োগ কৰিব লাগে। আমি কি কৰোঁ, এই যিটো হৰ আছে হৰটোৰে আমি এই সংখ্যাটোক আমি পূৰণ দিলেই হয়। তো ডাইৰেক্ট আমি সেইটো পূৰণ দিছোঁ, 8×4 = 32 মাইনাছ এইটো 31 আছে, তলত আছে 4, সমান কিমান হ'ব, 4×32ৰ পৰা 31 গ'লে কি থাকে, 1 থাকে। তো 4×1 কিলোমিটাৰ হৈছে এদিনত তেওঁলোকে খোজ কৰা দূৰত্ব। তো এইখিনি আছিল ভিডিঅ'টোত,
ভিডিওটো চাই ভাল লাগিলে ভিডিওটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা। লগতে মই যিটো ডেসক্রিপশ্যনত লিংক দিছোঁ সেই লিংকটোত গৈ তোমালোকে মোৰ নতুন চেনেলটো সাবস্ক্রাইব কৰি ল'বা। তো আজিলৈ আহিলোঁ, বাই বাই, থেংক ইউ।